নমস্কার, বিয়নি খবর স্টুডিওত মই অস্মিতা গোস্বামী। সোনাপুৰৰ কচুতলী দ্বিতীয় দিনাও অব্যাহত থাকিল চেপা উত্তেজনা। উচ্ছেদ অভিযানৰ সময়ত নিৰাপত্তাৰক্ষীৰ ওপৰত কৰা আক্ৰমণৰ অভিযোগত এই পৰ্যন্ত পাঁচজনক গ্ৰেপ্তাৰ কৰা হৈছে। সোধা পোছাৰ বাবে আটক কৰা হৈছে আন ছজনক। বেদখলকাৰীৰ আক্ৰমণত আহত হৈছে বিশজনৰ অধিক আৰক্ষী বিষয়া জোৱান। বেদখলকাৰীৰ বিৰুদ্ধে কঠোৰ প্ৰশাসনে কচুতলী পথেৰে এক প্ৰকাৰ নিষিদ্ধ কৰিছে সাধাৰণ লোকৰ প্ৰৱেশ। বেৰিকেড স্থাপন কৰি কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। উচ্চস্থলীত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লয় আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং তথা মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাই। বৃহস্পতিবাৰে নিশাই ঘটনাস্থলী পৰিদৰ্শন কৰিছিল বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিঙে। পৰিস্থিতিক অধিক অৱনতি ঘটাৰ আশংকাত কচুতলীৰ মোতায়েন কৰা হৈছে অতিৰিক্ত বাহিনী। বৃহস্পতিবাৰে আৰক্ষীৰ গুলীত দুজন বেদখলকাৰীৰ মৃত্যু হোৱাৰ বিপৰীতে আহত হৈছিল তেৰজন বেদখলকাৰী। আজি দ্বিতীয় দিনাও কচুতলীত শতাধিক পৰিয়ালক উচ্ছেদ চলাবলৈ সাজু হৈছে আৰক্ষী প্ৰশাসনৰ এটা বৃহৎ দল। উল্লেখযোগ্য যে ৰাজ্যৰ ভিন্ন স্থানত প্ৰশাসনে চলোৱা উচ্ছেদ অভিযানৰ পিছতে কচুতলীত আহি ভূমি দখল কৰি সন্দেহজনক সংখ্যালঘু নাগৰিকে আশ্ৰয় লৈছিল। যোৱা মাহত আগষ্ট মাহত 21-22 তাৰিখৰ মাজনিশা দুটা ট্ৰেক্টৰ আমাৰ সোণতলী যিটো যোৱা ৰাস্তা আছে সেইটো ৰাস্তাত গৈছিলে। তাত এটা ট্ৰেক্টৰ বাগৰিছিলে। এই ট্ৰেক্টৰ যেতিয়া বাগৰিছিলে সেইটো সময়ত তাত কনষ্ট্ৰাকশ্যন মেটেৰিয়েল আছিলে আৰু সেইটোৰ লগত চিটি পুলিচে চাৰিজন মানুহ আৰেষ্ট কৰিছিলে। তেতিয়া আমাৰ নলেজত সেই কথাটো আহিছিলে যে ইয়াত কিছু কনষ্ট্ৰাকশ্যন চলি আছে। সেইটো আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নলেজত আনিছিলোঁ। তেখেতে আমাক ডাইৰেকশ্যন দিছিলে যে আমি সেইটোৰ ওপৰত কাম কৰিব লাগে। তেতিয়া জিলা উপায়ুক্ত ডাঙৰীয়াৰ পৰা আমি খবৰ পোৱা মতে এইটো হ'ল সোণাপুৰৰ ট্ৰাইবেল বেল্ট। ট্ৰাইবেল বেল্টৰ মাটি মানে 1886ৰ যিটো আছাম লেণ্ড ৰেগুলেশ্যন আছে সেইমতে কিছুমান এৰিয়া প্ৰটেক্টেড ট্ৰাইবেল লেণ্ড ডিক্লেয়াৰ কৰা হৈছে আৰু কিছুমান স্পেচিফিক ক্লাছ অফ পাৰ্চনছ যিটো প্ৰটেক্টেড ক্লাছ বুলি কোৱা হৈছে অকল তেওঁলোকেহে তাত থাকিব পাৰে। তাৰপিছত 1950ত এই 1886ৰ ৰেগুলেশ্যনৰ মতে 1950ত সেই সোণাপুৰ বেল্টটো ট্ৰাইবেল বেল্ট বুলি ডিক্লেয়াৰ কৰা হৈছিলে। এই ষ্টাডি কৰি দেখা গ'ল যে ইয়াত যিখিনি মানুহ বসবাস কৰি আছে আৰু নতুনকৈ যিটো আহিবলৈ চেষ্টা কৰি আছে সেইটো প্ৰটেক্টেড ক্লাছৰ ভিতৰত নপৰে। গভৰ্ণমেণ্টৰ পৰা ডাইৰেকশ্যন আহিছিলে যে যিখিনি আছাম লেণ্ড ৰেগুলেশ্যনছ অফ 2019 সেইটো মতে আমি যিখিনি একশ্যন ল'ব লাগে এইখিনি ল'ব লাগে। সোমবাৰে তাৰমানে 9 তাৰিখত ইয়াত এভিকশ্যন এজ পাৰ ৰুলছ কৰা হৈছিলে। 9 তাৰিখৰ পৰা এভিকশ্যন ভালদৰে চলিছে। যোৱাকালিলৈকে 248 বিঘা মাটি ইয়াত এভিক্ট কৰা হৈছিলে। প্ৰায় 151 ফেমিলি এভিক্ট কৰা হ'ল আৰু প্ৰায় 300 ঘৰ আছিলে যিখিনি ইয়াৰ পৰা এভিক্ট কৰা হ'ল। যোৱাকালি হঠাৎ এটা ছেকশ্যনে উঠি আহি পুলিচক টাৰ্গেট কৰিবলৈ ল'লে। দা যাঠি দাও শিৱৰ লৈ পুলিচক টাৰ্গেট কৰা হ'ল। তাৰপিছত ৰেলৱে লাইন আছে ওচৰত, ৰেলৱে লাইনত যিখিনি পাথৰ আছে সেইখিনি পাথৰো পুলিচৰ ওপৰত ষ্টোন ফেল্ডিং কৰা হ'ল। আমাৰ বহুতখিনি গাড়ী ডেমেজ হ'ল। প্ৰায় আমাৰ 22-23 পুলিচ আৰু গভৰ্ণমেণ্টৰ যিখিনি বিষয়া ডিউটিত আছিলে তেওঁলোকে ইঞ্জাৰ্ড হ'ল। প্ৰায় গোটেইখিনি ফটো যোৱাকালি ছ'চিয়েল মিডিয়াত আমি ৰাইজৰ লগত শ্বেয়াৰ কৰিছিলোঁ। গোটেই প্ৰচেছ ফ'ল' কৰাৰ পিছত পুলিচে বাধ্য হৈ ফ'ৰ্চ ইউজ কৰিছে। ফ'ৰ্চ ইউজ কৰাত ইয়াত কিছু চিভিলিয়ান মানুহ ইঞ্জাৰ্ড হৈছে। এই চিভিলিয়ান মানুহ যিখিনি ইঞ্জাৰ্ড হৈছে তাত 2 মানুহ ঢুকাইছে। এইখিনি পষ্টমৰ্টমৰ কাৰণে এপ্ৰপ্ৰিয়েট জেগাত পঠোৱা হৈছে। এই গোটেইখিনি যিখিনি হ'ল তাত কোনোবা কনস্পিৰেটৰ আছে, কোনোবা ইনষ্টিগেটৰ আছে, কাৰণ 4 পিচফুলি চলি থকা এভিকশ্যন হঠাৎ যে বেআইনী হৈ গ'ল আৰু আমাৰ মনত এটা ডাউট আহিছে যে ৰেলৱেকো ব্লক কৰা কিবা এটা প্ৰচেষ্টা হাতত আছিলে নেকি, ৰেলৱেক ডেমেজ কৰা কিবা প্ৰচেষ্টা লোৱা হৈছিলে নেকি। সেইকাৰণে এটা কেচ ৰেজিষ্টাৰ কৰি এছ আৰ পিকো ইনভেষ্টিগেট কৰিবলৈ কোৱা হৈছে। এইটো ইনভেষ্টিগেশ্যন এতিয়া যোৱাকালি কেচ ৰেজিষ্টাৰ কৰি এতিয়া ইনভেষ্টিগেশ্যন কৰা হ'ব।
আর এনে ধরনের দেখি পাওয়া গেছে যে খন্ড যুদ্ধ আরম্ভ হয়েছে। বেদখলকারী আক্রমণ আহত হল 20 জনের অধিক আরক্ষী। আহত সকল হয়েছে মানসজ্যোতি চুটিয়া UBC, দীপেন গগৈ কুশল পাটৰ, অমৰজ্যোতি বৰুৱা 28 APBNৰ তেওঁ বেটেলিয়ন, নিতুল খাটনিয়াৰ CO সোণাপুৰৰ, মৃণাল ডেকা DCP পূব, ৰুণা লাইলা চৌধুৰী LNK 6 APBN, বন্তি বড়ো, ধীলন তন্তুবাৰী, জুনমণি পাঠক, মামণি ৰয়, হীৰকজ্যোতি শইকীয়া সোণাপুৰ আৰক্ষী থানা OC, মঞ্জিত টেৰং OC ক্ষেত্ৰী আৰক্ষী থানা, ডিম্বেশ্বৰ দহাল সোণাপুৰ আৰক্ষী থানাৰ বিষয়া, প্ৰাঞ্জল বৰুৱা SCP বশিষ্ঠ থানা, ধ্ৰুৱ আৰক্ষী ৰাজবংশী PSO ক্ষেত্ৰী, সুনীলা সিংহা LNK 6 APBN, জিতু চৌধুৰী LNK 6 APBN, সালিয়া বেগম লস্কৰ LNK 6 APBN, অনামিকা বৰ্মন LNK 6 APBN, মুজামিল হুসেইন HAV, বিশ্বজিৎ তালুকদাৰ ASI সোণাপুৰ আৰক্ষী থানা। এই সকলোক ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে এই ঘটনাত। আর আরক্ষীর হওয়া খণ্ডযুদ্ধত কেবাগাকিও ইতিমধ্যে আরক্ষী আহত হয়েছে। ইতিমধ্যে আমি জানাইছো যে সোণাপুরের এই যে উচ্ছেদ অভিযান যত জুনমণি পাঠক আহত হয়েছে, এই সকল 20 গৰাকীর অধিক আরক্ষী ইতিমধ্যে আহত হয়েছে। মামণি রয় মহিলা আরক্ষীও আহত হয়েছে ঘটনাত, যত উচ্ছেদ চলাবলে গৈছিল। হীরকজ্যোতি শইকীয়া সোণাপুর থানার OC, মঞ্জিত টেৰণ ক্ষেত্রী আরক্ষী থানার OC, আর ইতিমধ্যে উচ্ছেদস্থলী পরিদর্শন করেছে DGPয়ে। আরক্ষীক আক্রমণ করা 5 জনক ইতিমধ্যে আটক করা হয়েছে। প্রাঞ্জল বৰুৱা SCP বশিষ্ঠ এওঁলোক আহত হয়েছে, GMCHত ভর্তি করা হয়েছে বহু সংখ্যক আরক্ষী। ধ্রুব রাজবংশী ক্ষেত্রীর PSO, সুনীলা সিংহা LNK 6 APBN, জিতু চৌধুরী 6 APBN LNK, এনে ধরনের বহুকেগী 20-র অধিক আরক্ষী আহত হয়েছে। আর আরক্ষীর হওয়া খণ্ডযুদ্ধত কেবাগাকিও বেদখলকারী আহত হয়েছে। আহত হয়েছে হায়দর আলী, জুবাহির আলী, আয়েসা খাতুন, তসিফ আলী, সুরমান আলী, জাকিরুল আলী, রমজান আলী, আব্দুল কাসিম, আব্দুল হুসেইন, মুক্তার আলী, রহিম আলী, মফিদুল ইসলাম আর অঞ্জুল আলী, এই সকল বেদখলকারী আহত হয়েছে আরক্ষীর সঙ্গে হওয়া খণ্ডযুদ্ধত। এইসমূহ ইতিমধ্যেই যাঠিজুং বা দালৈ আক্রমণ করবলে আহিছিল আরক্ষীক। খণ্ডযুদ্ধ হয়েছিল কালির দিনট। আরক্ষীয়ে শূন্যলৈ গুলিচালনা করেছিল। প্রতিবাদকারীলৈ করা গুলিচালনা দুজনকৈ বেদখলকারী ইতিমধ্যে নিহত হয়েছে, আহত হয়েছে বহু সংখ্যক। আর ইতিমধ্যেই এনে ধরনের কচুতলীর যে উচ্ছেদ অভিযান, সেই উচ্ছেদ অভিযানক লৈ এতিয়া বিরোধীও সমালোচনা করেছে। কংগ্রেসকেই বিরোধীয় সমালোচনা করার সমান্তরালভাবে কচুতলী উচ্ছেদক লৈ কংগ্রেসকে দোষারোপ করেছে মুখ্যমন্ত্রী। প্রথমে শান্তিপূর্ণ উচ্ছেদ চলি আছিল কচুতলীত, কিন্তু কংগ্রেসে সভা পতার পিছতেই বেদখলকারী উত্তেজিত হওয়ার অভিযোগ আনিছে মুখ্যমন্ত্রী। ট্রাইবেল বেল্ট আর ব্লক আইন কংগ্রেসের মুখ্যমন্ত্রী গোপীনাথ বরদলৈ আনিছিল বলে মুখ্যমন্ত্রীয় মন্তব্য করেছে। বর্তমান সেই অঞ্চল সমূহ সন্দেহজনক লোকে বসতি করে আছে। 4-5 বছৰৰ ভিতর এনে অঞ্চলত 20-25 হাজাৰ বৃদ্ধি পাইছে মানুষের সংখ্যা। একাংশ লোকে সন্দেহজনক মানুষ আনি সংস্থাপন করেছে। এনে দালাল আমি চিনাক্ত করেছো, শীঘ্রে গ্রেপ্তার করিম দালালক। বাংলাদেশত যিবোৰ শ্লোগান ব্যবহার হয়েছিল, একে শ্লোগান শুনিবলৈ পোৱা গৈছিল কালি সোণাপুৰত। রেল রখাই দিয়া হয়েছে, শিশুর পর বয়োজ্যেষ্ঠলৈকে সকলে দা লাঠি লৈ আক্রমণ করেছিল। আরক্ষী ব্যবস্থা লৈ আছে, আজি DGP গৈছে, কাইলৈ ময়ো যাব পাৰো বুলি মন্তব্য আগবঢ়ালে মুখ্যমন্ত্রী। আমার রাতিলকে টোটাল পেশেন্টস 11 জন আহিছে, তার ভিতর 3 জন পুলিশ পার্সোনাল আর বাকি 8 জন জেনারেল পাবলিক। তার ভিতর আমার তাফিজ আলী বলে এজন 19 বছরীয়া লড়া, এটা মাল্টিপল ইলিয়েল মানে ইনটেস্টাইনাল পারফরেশনস আছে থ্রু এন্ড থ্রু বুলেটটো হয়েছে, আর সার্জারি করে পেলায় এটা তেখেত ICU আছে। আর তাৰপিছত রাতে আইসে বুধেশ্বর পেগু, তেখেতর সফট টিস্যু ইঞ্জুরি ফলোয়িং ফিজিক্যাল এসল্ট, আর এই মাল্টিপল বহুত জায়গাত ব্লান্ট অ্যাবডমিন ব্লান্ট হেয়া দিয়ে মারিছে, সেখানে তেখেতেও বহুত জায়গায় দুঃখ পাইছে, কিন্তু মেজর ইন্টার্নাল ইঞ্জুরি নাই বলে আমি ভাবিছো।
সেইকাৰণে তেওঁ এতিয়া পেইং কেবিনেট ভৰ্তি আছে। ওভারঅল গোটেকিটা কেসে স্টেবল আছে। ডিসিপি মৃণাল ডেকাও ইনজোর্ড হয়ে গেছিল, ডিসিপি আমার তালে আহা নাই, আমাক দেখুয়া নাই। সব টাফিস আলী যুন্তু তেখেতে এতিয়া ভেরি ক্রিটিক্যাল হয়ে আছে, বাকিখিনি গোটেখিনি স্টেবল আছে। তো মোটামুটি 2-3 হাজার হব। হ্যাঁ, আমার এতে বকবাদ করে আছে, 2-3 হাজার মানুষ বকবাদ করে আছে। মানে আমি এতে বসবাস করে আছো, কিছু মানুষ 30 বছরও হয়ে গেছে, 40 বছরও হয়ে গেছে, 20 বছরও হয়ে গেছে। কিছু মানুষ আছে মানে নদী গড়হা ভাঙি দিছে, এগুলো মানুষ মানে এতে আহিছে। এতে মানে যেবিলাক খাস মাটি আছিল, সরকারি ভূমি যেবিলাক আছিল, সেইবিলাক মানে কিন্তু উচ্ছেদ করেছে। আজি 9 তারিখের পর উচ্ছেদ করেছে, 3 দিন উচ্ছেদ করেছে, একো তান্ত প্রবলেম পোৱা নাই। মানে কালি মানে যেটো ঘটনা হয়েছে, এটো মানে যেবিলাক মানুষ উচ্ছেদ করেছিল, মানে সাইড করে যে বস্তুকিটা থুইছিল, মেদি মাটি থুইছিল, বা কিবা তার ককার ঘরত থুইছে, কিবা ভাইটির ঘরত উচরত থুইছিল, সেইবিলাক বস্তু আহি মানে SDC পুলিশ বাহিনী আহি, লড়াগুলা আহি মানে কইছে যে তন্তর বস্তুখানি 1 ঘন্টার ভিতরত এরপর মানে সাইড করে দি, আর তন্ত কত যাবি তন্ত যা, মানে যা কালি যেটো ঘটনাটো হলে পিছত মানে আমার এতে মানে যেবিলাক মানুষ আছিল, যেবিলাক মানে উচ্ছেদ করা মানুষ আছিল, কইছে আমাক 1 দিন বা 2 দিন আমাক ঘুমাই দিও, আমি এরপর যামগো। আমি তো যে ভাঙি দিছে, আমি একো কোয়া নাই, আমি একো মানে প্রতিবাদ করা নাই। আপনারলোকে সরকারি মাটি ভাঙি দিছে, এটু ভাঙিছে, আমিও ভাল পাইছো। সরকারি মাটি লইছে, সরকারি ভূমি সরকারি লই গেছে, আমি এইবিলাক মানে আমি একো প্রবলেম হেরি করা নাই, হেরি করা নাই। আমার যেখানে বস্তু আছে সেখানে বস্তু আমাকে সাইড করবা, 1 দিন বা আমাকে সুমাই দিও, 1 ঘন্টা যেটা সুমাই কিন্তু বাঁধি দিছে যে 1 ঘন্টার ভিতর মানে বস্তুগুলা সাইড করবা লাগে। তেতিয়া মানে মানুষ কইছে যে কেনকা আমি সাইড করি, ইমান 10 বছরের 5 বছরের বাচ্চা মানে ভাত খাই আছে, তেতিয়া ভাত খাই আছে, তেতিয়া ভাতর কাহি লই ইনতে মানে ভরে দি মানে ডলিয়াই দিছে, ধান চান যেবিলাক আছিল সব মানে ইনতে জিসিবি লই মানে সব কিটা মানে ভাঙি ছিঙি দিছে। তেতিয়া মানে মানুহ অলপ আগ্রহ হৈ গল, তেতিয়া মানে পুলিশ প্রশাসনক অলপ মানে দৌড়াই দিলে, তেতিয়া মানে যেতিয়া মানে দৌড়াই দিলে তেতিয়া মানে ইনতে ফায়ারিং করে দিলে। এতে এতে মানে যেতিয়া উচ্ছেদ করেছে, এতে 3টাক ফায়ারিং করে দিলে, এতে 3টাক ফায়ারিং করার পিছত এতে 3টা ঘায়ল হয়, তাতে এতে মানে নিহত ডেড হয়ে মানে পড়ি গল। তারপর এরপর ইনতে মানে গল রেললাইন ইফালে যায়, তাতে মানে পুরা ফায়ারিং করেছে, তাতে মোটামুটি 20-25টা তাতে পলাই দিলে। তাতে মানে আজি কালির পর 3টা আমি 3টা লড়াক এতিয়ালৈকে পোৱা নাই, 3টা লড়াক আমি এতিয়ালৈকে পোৱা নাই। ইনতে মানে ঢলিয়াই যে ফিচারিত পেলালে না ডিগাৰ নদীত পেলালে, ইনতে পুলিশ প্রশাসনে এনেকুৱা করেছে। এতিয়া মেডিপট্টার মাটিত আমি নোটিশ দি এভিকশন করি, ইট ওয়াজ নট অর্গেনাইজ টিল ইয়েস্টারডে, বাট টুডে দে কেম উইথ লট অফ অর্গেনাইজ এফোর্ট, উইথ লাঠি, উইথ স্টিক, উইথ বো, উইথ স্টোন, অ্যান্ড দে স্টার্টেড অ্যাটাকিং দ্য পুলিশ পিপল, অ্যান্ড অল দ্যাট হ্যাজ হ্যাপেন আফটার দ্য কংগ্রেস প্রেস কনফারেন্স। আৰু মুখ্যমন্ত্ৰীৰ মন্তব্য লগতে ইতিমধ্যে উল্লেখ কৰা হৈছে যে কাইলৈ দিনটোত হয়তো মুখ্যমন্ত্ৰী যাব পাৰে তাত স্থান পৰিদৰ্শন কৰিবলৈ, কিন্তু এই সমগ্ৰ যি আক্ৰমণ কাণ্ড সংঘটিত হ'ল, য'ত প্ৰথমতে শান্তিপূৰ্ণভাৱে আছিল বেদখলকাৰী, কিন্তু কালিৰ দিনটোত হঠাতে সৃষ্টি হোৱা এই যি অশান্ত জৰ্জৰ এটা পৰিৱেশ, কালিৰ দিনটোত যথেষ্ট ভাঙিলে ঘৰ দুৱাৰ, সমান্তৰালভাৱে দেখিবলৈ পোৱা গ'ল যে আৰক্ষীকো আক্ৰমণ কৰিলে প্ৰতিবাদকাৰীসকলে বা বেদখলকাৰীসকলে, যাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে এই আক্ৰমণৰ ঘটনা তৃতীয় পক্ষ জড়িত হৈ থাকিব পাৰে নেকি। আর উচ্ছেদিত লোকসকলের প্রতিক্রিয়া আহি পড়েছে, তেওঁলোকে কি কব বিচাৰিছে? পূর্বতে শান্তিপূর্ণভাবে চলি থাকা উচ্ছেদ অভিযানত হঠাৎ কালির দিন কেনে ধরনের এক পরিস্থিতির সৃষ্টি হল? একাংশ বেদখলকারীর সঙ্গে প্রতিবাদকারীর সঙ্গে সংযুক্ত হয়ে আছে আমার জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচার্য, আমি পুনপুটিয়াকৈ যাম, বলেনের সঙ্গে আছে তেওঁলোক। বলেন, সঁচাকৈ কচুতলিত আহিছে নেকি অবৈধ বাংলাদেশী? অবৈধ বাংলাদেশে দখল কৰিছে নেকি এতিয়া কচুতলি? আৰু তাক লৈ এতিয়া দেখিব পোৱা গৈছে আৰক্ষী প্ৰশাসন ব্যৱস্থাই প্ৰায় 5 দিন ধৰি চলাইছে নেৰানেপেৰা অভিযান, অৰ্থাৎ উচ্ছেদ অভিযান। আৰু সেই উচ্ছেদ অভিযানৰ সেই স্থলীতে আমি এই মুহূৰ্তত উপস্থিত আছো। আমি যি মূল পথত উপস্থিত আছো, একাষে দেখিব পোৱা গৈছে সৌকাষে যিখিনি ভূমি বা যিখিনি মাটিত এই মুহূৰ্তৰ আৱাস আছে, সেইসমূহ হৈছে পাত্ৰধাৰী মাটি, সেইসমূহত এই মুহূৰ্তৰ সেইসকল লোক আছে। বিপৰীতে আমি আনটো প্ৰান্ত দেখুৱাবলৈ লৈছো, মই উপস্থিত থকা বাওঁকাষৰ
স্থানটা দেখাবলে লৈছো যিসমূহ স্থানত এই মুহূর্তত উচ্ছেদ চলিছিল যোৱাকালিলৈকে, কিন্তু যোৱাকালি সন্ধিয়াৰ ভাগত বা দুপৰীয়াৰ ভাগত যেতিয়া আচলতে অপ্ৰীতিকৰ পৰিস্থিতি হল আৰু তাৰ পিছতে কিন্তু এই মুহূৰ্তত উচ্ছেদ চলা নাই যদিও বা প্ৰশাসনৰ লোকসকল কিন্তু সষ্টম হৈ আছে, যিকোনো মুহূৰ্তত হয়তো আকৌ উচ্ছেদ চলাব পাৰে। মই সেই যিসমূহ দৃশ্যাংশ এই মুহূৰ্তত কেমেৰাত যদি আবদ্ধ হয় প্ৰভাত সিঙে দেখুৱাব যে সেইসমূহ বাসগৃহ যি বাসগৃহ সমূহ এই মুহূর্ত যোৱাকালিলৈকে তেখেতসকলে উচ্ছেদ চলাইছিল আৰু তাত সেই আবাসত থকা যিসমূহ ঘৰ আছিল সম্পূৰ্ণ তছনছ কৰা হৈছে। মূল কথাটো আহিছো, প্ৰসংগটো আহিছো, কাৰণ কেইটামান মুহূৰ্ত পূৰ্বে ইয়াত আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং উপস্থিত হৈছিল আৰু জি পি সিঙে এটা কথা উল্লেখ কৰিছে যে এই স্থানটোত বিশেষকৈ শেহতীয়াকৈ বাংলাদেশৰ সীমান্তত বা বাংলাদেশত চলি থকা কিছুমান ঘটনা প্ৰবাহ আৰু সেই ঘটনা প্ৰবাহৰ বাবেই একাংশ লোকে অসম অহা বুলি বিভিন্ন মহলত চৰ্চা হৈছে আৰু সেনেকুৱা ধৰণৰ চৰ্চাই চলিছিলে এই কচুতলি অঞ্চলত। অর্থাৎ সেই একাংশ লোক ইয়াত অহা বুলি এটা খবৰ লাভ কৰিছিলে আৰু দুখন ট্ৰেক্টৰত আৰু সেই ধৰণে আচলতে যিসমূহ ৰেডিমেড বেৰ ৰেডিমেড আচলতে ঘৰ গৃহ নিৰ্মাণৰ সামগ্ৰী সেই সামগ্ৰীসমূহ লৈ আহিছিলে এইটো স্থানলৈকে, অৰ্থাৎ দুখন ট্ৰাকত দুখন ট্ৰেক্টৰত। আৰু সেই ট্ৰেক্টৰত অহাৰ পিছতে যিখিনি তথ্য আৰক্ষীয়ে লাভ কৰিছে সেই তথ্যৰ ভিত্তিতে আৰম্ভ হৈছিলে এই অভিযান। আচলতে সেই ঘটনাটো কি আছিলে, কিমান দূৰ আৰক্ষীয়ে যিখিনি প্ৰাথমিক তদন্তত লাভ কৰিছে তেখেতসকলৰ তথ্য সেই তথ্য কিমান দূৰ সত্য, মই ইয়াৰ স্থানীয়বাসী কচুতলি অঞ্চলৰ এই স্থানীয়বাসীৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিছো। আৰক্ষীয়ে কথা কৈছে যে ইয়াত আচলতে অবৈধ বাংলাদেশী একাংশই গৃহ নিৰ্মাণৰ চেষ্টা চলাইছিলে আৰু সেই কথাখিনিয়ে পোহৰলৈ আহিছিল প্ৰথম অৱস্থাত যি দুখন ট্ৰেক্টৰৰ কথা কোৱা হৈছিল সেই ট্ৰেক্টৰ দুখনত লৈ অহা হৈছিলে ৰেডিমেডভাৱে গৃহ নিৰ্মাণৰ কাৰণে সামগ্ৰীসমূহ। সেই কথাখিনি আচলতে যিখিনি আহিছে সেই কথাখিনি আচলতে কিমান সঁচা হয় নে নহয়? তাৰমানে ঘটনাটো হল ধৰক যেতিয়া নেকি মানুহখিনি ট্ৰেক্টৰ দি আহি আছিল, এওঁ মানুহটোৰ ঘৰ হল ইয়াতে অৰিজিনেলি আছে, তাতে পাম ঘৰ আছিলে, পাম ঘৰ আছিলে তাৰমানে ইয়াতে অৰিজিনেল ঘৰ ইয়াতে বহুত পুৰণা হৈ আছে, তাতে কিবা পাম ঘৰ হিচাপত কিবা কিবি খেতি খেতি কৰে তাতে চৰ অঞ্চলত, তাতে হয় মাইং চাপৰি দৰং জিলা চাপৰি এটা নাম আছে, সেই নাম চৰটোত মানে কায়ামাৰি চৰ বুলি কয়, এই চৰটোত মানে ইহঁত খেতি বতৰ কৰি আছিলে। সেই মানুহ সেইদিনাখন আহোঁতে ট্ৰেক্টৰ দি মানে যিখিনি সামগ্ৰী বস্তুখিনি আছিলে ঘৰৰ বেৰ চেৰ কিবা কিবি বস্তুখিনি যে আছিলে সেই বস্তুখিনি এই ঘৰত আনিবলৈ ধৰিছিলে। অৰিজিনেল ঘৰ ইয়াতেই আছে, এটা পাম ঘৰ এটা যেনে তেনেকৈ বস্তুখিনি আছিলে। কোন জেগাত আছিল ঘটনাটো? আপোনাৰ এই কায়ামাৰি চৰ বুলি কয়, সেই চৰটোত আছিলে। তাৰ ভৰপুৰি নাকৰা দি আহোঁতে অলপ ৰাতি হৈ গ'ল, বস্তুখিনি ট্ৰেক্টৰ চাৰ উঠাওঁতে ইহঁতৰ কোৱা মতে দি আৰু আমিও শুনা মতে দি বস্তুখিনি বুজা বুজিৰ পিছতে আমি গম পালোঁ যে বস্তুখিনি এনেকা নাৱৰ মেচিন দি আনোতে অলপ দেৰি হোৱাৰ কাৰণে অলপ ৰাতি হৈ গ'ল। তাৰ কাৰণে বাকী ৰাস্তাখিনি মায়ঙৰ পৰা থানাৰ ওচৰে দি আহিছে, কলংপাৰে দি সোমাই আহি কিনে বৰবিলা যোনটো নেকি আমাৰ কচুতিলৈ ইয়াৰ পৰা লাইন ৰাস্তাটো বৰবিলাৰ কচুতিলৈ লাইন ৰাস্তাটো এটাই ইফালে চন্দ্ৰপুৰ লাইনো গৈছে একে ৰাস্তাই। সেই ৰাস্তা দি আহোঁতে কেইজনমান মানুহ তাতে মানে ধৰে, ধৰাৰ পিছতে ইয়াতে বাংলাদেশ বুলি বাংলাদেশী বুলি অভিযোগ কৰি তাতে ৰখাই দিয়ে। এতিয়া অৰিজিনেলি ঘৰখিনি মানুহটো মানুহবিলাক ইয়াৰে মানুহ, আমাৰ স্থানীয় মানুহ আৰু ইয়াৰে অৰিজিনেলৰে মানুহ, এইটো কোনো বাংলাদেশো হ'ব যে মানুহ ইয়াতে আমাৰ জনা হৈছে আমি সোমাবলৈ দিয়া নাই আৰু আশাও নাই। যদি আছে চাওক ভালকৈ তদন্ত কৰি চাওক, ঘৰে ঘৰে সোমাই পেলাই ভগমেশৰ পৰা আজি যিমান দিনৰ পুৰণা মানুহ নতুন মানুহ এটা আহিলেতো গম পাই যাব যে নতুন কোনটো পুৰণা কোনটো গম পাই যাব চাওক। কিন্তু আমাক এইবিলাক সোধপোছ নকৰাকৈ সেই মানুহখিনি যিকেইটা মানুহ তাৰমানে আমাৰ মানুহখিনি তাতে গৈছিলে সেইকেইটা মানুহকো মাৰিলে, সেই মানুহখিনি মাতি লৈ পেলাই কৈছে আপোনালোকে গাৰ্জেন তৰফৰ মানুহ গাঁৱৰ পৰা আহক, অহাৰ পিছত আমি ঘৰ বজাৰখিনি এৰি দিম। তাৰ মানুহবিলাক যাৱাৰ পিছত কি কৰিলে, আমাৰ পৰা ইয়াৰ পৰা দুই তিনিদিন মানুহ গৈছিলে, যোৱাৰ পিছত যিকেইটা মানুহ গৈছে এনেকা মাৰিছে বান্ধি বান্ধি ধৰণে মাৰিছে, মাৰি মাৰি পিছত গোটেইকেইটা মানুহ থানাক দি দিছে যে একেটা বাংলাদেশী একেটা এই বাংলাদেশী ঠিকা আনা আনি ইহঁতে ঠিকা বাংলাদেশী আনা ঠিকা লৈছে ইয়াতে যেকেইটা মানুহ আগবাঢ়ি কিনে গাৰ্জেন বনাই কিনে লৈ গ'ল আপোনালোকে আহক, আহিলে মানে ইহঁতক এৰি দিম, আপোনালোকে সোধপোছ কৰি কিনে এৰি দিম, আপোনালোকে চিনি পায় নে নাপায়। সেই চব মাতি লৈ গ'ল, মাতি লৈ যোৱাৰ পিছত ইয়াতকো মাৰ ধৰ আৰম্ভ কৰি দিছে, মাৰাৰ পিছত ইয়াক থানা চানা লৈ গ'ল। আৰু যে মিছা ভুৱা প্ৰচাৰ কৰি আছে যে সদায় দিনাখন পাঁচখন ছয়খন আঠখনকৈ ট্ৰেক্টৰ ৰাতি ৰাতিকৈ এনেকৈ সোমাই যায় ইয়াতো বাংলাদেশী মিয়া এনেকৈ সোমাই যায় আছে, এনেকৈ কচুতলি চব অবৈধ বাংলাদেশী আহি ভৰ্তি হৈ গৈছে। যদি এনেকা ৰেকৰ্ড দেখাব পাৰে যে বাংলাদেশ সোমাইছে দেখাক, কোনোবাই যদি এনেকা যদি মই চেলেঞ্জ কৰিছোঁ যদি সোমাই আছে ওলাই লৈ যাওক, আমি ওলাই থাকিম লগত। সেই সেই ঘটনাটোৰ পৰা আজি আমাক টাৰ্গেট কৰি লৈছে, তাৰ পিছদিনাখন আহি কেনে তাতে যেকেইটা মানুহ ঘৰ এটা আছিলে পুৰণা মানুহ
নিশ্চয় ধন্যবাদ জানাইছো। ইয়াৰ বেদ সরকারের ক্ষোভ আছে প্রশাসনের ওপৰত যে কিছু সংখ্যক বাংলাদেশী বলে খনে করা হয়েছে, কিন্তু বাংলাদেশী নহয়, তার স্থানীয় লোক বলে এনে ধরনের প্রত্যাহ্বান জানাইছে প্রশাসনলৈ। আর ইয়ার বিয়ির খবর বা বিদায় লৈছো, ধন্যবাদ। আরে ভাই।